আদৰৰ দৰ্শক, স্বাগতম জনাইছোঁ স্মাৰ্ট জ্ঞান ইউটিউব চেনেলটোলৈ। এই চেনেলটোৰ জৰিয়তে আপোনালোকক চাকৰি সম্পৰ্কে লগতে শিক্ষা সম্পৰ্কে বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহি আছোঁ। আজিৰ ভিডিঅ'টি তেওঁলোকৰ বাবে গুৰুত্বপূৰ্ণ হ'ব যিসকলৰ এটা সপোন আছে পি এইচ ডি কৰাৰ, উচ্চ শিক্ষা লোৱাৰ এটা সপোন আছে, পি এইচ ডি কৰাৰ সপোন আছে, তেওঁলোকৰ বাবে আজিৰ এই ভিডিঅ'টি গুৰুত্বপূৰ্ণ হ'ব। গতিকে যাৰ নেকি পি এইচ ডি কৰাৰ সপোন আছে তেওঁলোকে ভিডিঅ'টি শেষলৈকে চাব, আৰু যদি কাৰোবাৰ আপোনালোকৰ পি এইচ ডি কৰাৰ সপোন নাই কিন্তু কাৰোবাৰ আছে তেওঁলোকে ভিডিঅ'টি শ্বেয়াৰ কৰি দিব। এতিয়া মই জনাওঁ যে এইটো বছৰৰ বাবে 2022 শিক্ষাবৰ্ষৰ বাবে বড়োলেণ্ড ইউনিভাৰ্চিটি, কোকৰাঝাৰ আপোনালোকে জানে, বড়োলেণ্ড ইউনিভাৰ্চিটিত পি এইচ ডি কৰাৰ কাৰণে যি আবেদন প্ৰক্ৰিয়া, সেই আবেদন প্ৰক্ৰিয়া চলি আছে। মই এতিয়া লিখি লৈছোঁ, আপোনালোকক কওঁ যে আছামিজ, বড়ো, ইংলিছ, হিষ্ট্ৰী, তাৰপিছত ইকনমিক্স, পলিটিকেল চায়েন্স, জিঅ'গ্ৰাফী, বায়'টেকনলজি, কেমেষ্ট্ৰি, ফিজিক্স, বটানি, জুলজি, মেথমেটিকেল চায়েন্স, কম্পিউটাৰ, কমাৰ্চ এণ্ড মেনেজমেণ্ট ষ্টাডিজত আপোনালোকে পি এইচ ডি কৰিব পাৰিব বড়োলেণ্ড ইউনিভাৰ্চিটিত। গতিকে অতি সোনকালে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰক। অফিচিয়েল ৱেবছাইটটো হৈছে www.bunivi.edu.in। এই ৱেবছাইটটো ভিজিট কৰক। মই ডেছক্ৰিপশ্যনত এই ৱেবছাইটটোৰ লিংকটো দি দিম। গৈ সবিশেষ তথ্য আপোনালোকে চাই লওক, আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। ধন্যবাদ।